ভিডিঅ' আৰু এতিয়া হেৰি আমি গৰম খেলি যাম কি 10টা বজাত কিহপুৰি হেৰি একদম প্ৰথম বনালে তুমি দিনেই হয় সেইটো বেলেগ ন Someday I wanna make you my wife. Like someone running through my whole stuff. And she's running through my mind all day. वादे करके हजार तू फरार हो जावी ना करदा रहंदा पार करना ही कितनी रागनी में नहीं सोनी लगती रागनी क्रेज असले ये नहीं तो जैसिंदा हेलो जैसिंदा ये हाल है हेलो इधर धाक चलो वीडियो है नहीं उसमें से वीडियो
बोला আমি এনেই ভগাইছিলোঁ बोले छोटा छोटा करके बहन से 25 किलोमीटर चला दिया আছো আছো নাই যোৱা মই চবটো পাই লওঁ কেনে লাগিছে সেইটো কেমনি আমাৰ কেমনি এতিয়া কোনপিনে মানুহ পৰি তলত আছে ভিউ ল'বলৈ আহিছে চবেই চাবলৈ অহা নাই ইয়াৰ নামি নাযাওঁ আৰু দেই কিন্তু মই চৰ্টকাট নামাওঁ শ্বৰ্টকাটত জোক লাগে সেইটো বস্তু আছে ৰ ঘৰ তলত গৈ চালে গম পাম দেখো নাই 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 এই ষ্টেপটো হৈ গ'ল যে সমানো নোৱাৰিলোঁ আকৌ ইমান ভিডিঅ' কৰিছিলোঁ যে চব দিছা নেকি ব'লা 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 বেট থৈ দে লাহে লাহে আৰু ওপৰতে থাকিব ন মই ওপৰত আছোঁ দীঘলকৈ উখাই লৈ ল হয় দিয়া ওপৰত থকাকেইটা আমাৰ এতিয়া ট্ৰেক কৰা মানুহ নে আগৰ মানুহ কি ভৰি পিটিকি আছে বহি মোক কৈছে আছে ভৰি বিষাইছে মোৰতো কেনে মোক ভৰি আছিল বেকত আছিল ন দুই চাৰিজন জাকেটটো দিয়ক মই পাৰিলে গৈ লওঁ টাইমটো 437 आपको ठंडा नहीं लग रहा है ये पूरा मच्छर काट रहा है মই ইমানে গাটো ঘূৰি মোজন আহাৰ গৈছে आपको पूरा जानेगा बुरी हो गया तो यार वहाँ रखना है ना यहाँ पे पिज्जा में क्यों फेंक दिया
মোৰ এটা জেকেট তলৰ ৰেলিঙত আছে মনত ৰাখিবি নাই নাই এনেকৈ ভাল লাগিব বি নেচাৰেল रात को हम नहाया हम भी नहाया अभी भी रात में ही है इसलिए तो कितना बादल हो गया नहा के आने से तो क्या बादल होना বেলি নোলালে কি ক'লে ওলাই জুই খোৱালোগে যাইছে নে এইটো বেলি বুৰে বেলিটো বেলি দেখিব এনেকুৱা বুলি কৈ দিম কিন্তু পুৰা ছেটিছফাইড হ'ব নহয় এইখিনি কষ্ট কৰি আহি তাৰমানে আৰু পানী দিয়ে ঐ চবকে এটা পাপ দিবা কাৰণ পাহাৰ 15টা মান আছে 15টা নহয় একেটা ভিডিঅ'তে দিম কিমান ধুনীয়া
একদম মজা গুলো হৈ যাব